কিয় কৰেনোৰে মোৰ বয়স হাজান লক্ষণি আৰু তাপি বুলি ভাবে মইনা সেইকাৰণে চবে মোক এনেকুৱা ব্যৱহাৰে কৰে আৰু কিয় মা এইবোৰ বহুত কথা দেহা তুমি যেতিয়া ডাঙৰ হ'বা তেতিয়া চব জানিবা দেই কাইলৈ আপুনি টাউনলৈ যাব নেকি মানে ময়ো আপোনাৰ লগতে যাম বুলি ভাবিছিলো মোৰো বজাৰ দুটামান কৰিবলৈ আছিলে নালাগে নালাগে তোমাৰ নিচিনা কুলভখনি এজনী শুভকামত নি মই বিপদ চপাই নলওঁ দেই হ'ল নাজানা নহয় তই তোৰ মাৰে কি মাৰে যেনেকে বাপেক খালে তোকো খাব তেনেকে আহ লুচিয়া কথা এটা কলে বুজি নাপাও বাপেকৰ নিচিনাকে মাকে তাইকো এদিন মাৰি পেলাব কৃষ্ণ প্ৰভু যাত্ৰা মা আপুনি যায় নেকি ওলালহি আৰু তই আহি মোৰ মুখৰ আগত কিমান কব লাগে তোক মই য'ত ত'ত যাওঁতে ওলাই নাহিবি বুলি এ নাযাওঁ ঐ কুল খনীজনী মোক চাই এবারপা শান্তি নাইকিয়া হল এগার এজনী অনারপা ঘর খন একদম শান্তি নাইকিয়া হয়েছে মা কি হল মই নে কি ভুল কৰিছিলো যাৰ কাৰণে আপোনালোকে হয়তো পাহৰি গৈছে বা তেখেতৰ আগৰ পৰাই অসুখ হৈ আছিলে আৰু যেতিয়া মই ফোন কৰিলে অহাই নাছিলো আৰু তেখেতৰ সেই অসুখৰ ভাল ট্ৰিটমেণ্ট নকৰাৰ কাৰণে হল মা তাত মোৰ কি মা তোৰ মৃত্যু হবলৈ আগৰ পৰা হৈ আছিলে যদিও মৃত্যু নহলে তোৰ অনাৰ পিছতহে হল মই আৰু একেটাকে কিমান বুজাই থাকিম আপোনালোকক একেটাই কৈ গৈ ভাগুৰিছিলে আৰু হ'ব দিয়ক যদি মোক লৈ আপোনালোকে ইমানেই অশান্তি পাইছে তেন্তে মই যামগৈ এইখন ঘৰ এৰি মই তই য'ত যোৱা যাবি মাইনাক কিন্তু নিব নোৱাৰ তেন্তে মই মাইনাক এৰি থৈ যাব নোৱাৰিম বাৰু

হব দিয়া আমি এনেকে খোজকাঢ়িয়ে সেই ছোৱালীজনীৰ পৰা মানে উপায় নাই আৰু দেই বোলা বোলা ৰাহুল উঠিছো দেই কল বোলা অ সেইজনী আমাৰ জনী নহয়নে এই টাউনলৈ যাওঁ বুলি কৈ লৈ আকৌ কাক পালে এইটো লগ দেখিলেতো খাব বাইকত গৈছে এই আহক আজি ঘৰলৈ আহক আজি এই ইমানেইও নহ'লেগৈ এইবাৰ আকৌ এইটোক পালেগৈ যে আহিছা আৰু গা ঘেলাই ঘেলাই আহিলি আৰু গা ঘেলাই ঘেলাই পুলকখনি এই দেখিছোঁ যি অকণ সন্মান আছে সেইকণো পঠিয়াবগৈ মা আপুনি কিয় কৈছে মইনো কাৰ লগত কি কৰিলো মা বহি আছে অ বহি আছো মই আপোনাৰ ওচৰত দৰকাৰ তাৰ আহিছিলো কোৱাচোন আপোনালোকৰ কোটটোত মানে মই সোমাম বুলি ভাবিছিলো তাকে পাৰিম নেকি ই নালাগে দেই আমাৰ গোটটো বৰ্তমান এতিয়া ঠিকে ঠাকে চলি আছে আকৌ তুমি সোমালে বা কি গণ্ডগোল লগোৱা ঠিক নাই নহয় এই নালাগে বুজিছা হ'ব দিয়ক মানুহ আছে বা নাই ইহঁতৰ ঘৰত অ বনো অকণমান ওলাই আহিব নেকি অ নিয়লা এই দাদাক বিচাৰি আহিছিলোঁ আছে নেকি ঘৰত দাদা অ এইবাৰ মোৰ মানুহটোকো দৰকাৰ হ'ল নি তোমাৰ তেনেকে কিয় কৈছিলো বৌ মই দাদাৰ পৰা অৰুণোদয়ৰ কাৰণে প্ৰমাণ পত্ৰ তেহেঁতি বৌ মানুহবোৰে মোৰ বিষয়ে ইমান বদনাম উলিয়াবলৈ কি পাইছে বাৰু তুমিহে জানা সঁচাইনে মিছাই তুমি এতিয়া ঘৰলৈ যোৱাকে যোৱা হব দিয়ক তেন্তে বৌ যোৱা

তুমি যোৱাগে যোৱা প্লিজ ৰাহুল কিন্তু কি হ'ব ৰাহুল খুড়া জানা তুমি যে এতিয়া আমাৰ ঘৰলৈ আহিছা বৈ মাক বহুত গালি পাৰিব জানা কি কিন্তু কি হ'ব এবো বহুত কথা ৰাহুল তুমি মাথো এটা ঘৰলৈ যোৱাগে প্লিজ নহয় বো তুমি আজি মোক কবই লাগিব আহা ৰাহুল এবো বহুত কথা আছে নহয় বো মই আজি জানিবই লাগিব শুনা তেন্তে অখিলা তুমি ভিতৰলৈ যোৱা ঠিক আছে মা তালৈকে বলা অঁ কথা মানে সেইটোৱে বৌ মানুহবোৰক কিয় উত্তৰ দিবই লাগিব তোমাক বিধৱা বুলি ইমান অত্যাচাৰ কৰে নাই নাই নহ'ব বৌ মানুহৰ মনৰ পৰা এই কুচিন্তাবোৰ কেতিয়া দূৰ হ'ব মানুহবোৰে ইমান হিন চকুৰে কেনেকৈ চাব পাৰে তুমি দুৰ্বল হ'লে নহ'ব বৌ নহ'লে এই ঠেক মগজু মানুহবোৰে তোমাক জীয়াই থাকিবলৈ নিদিব মানুহবোৰৰ কথাবোৰ শুনি মই কিন্তু আচৰিত হৈছোঁ তুমি মোৰ এটা কথা ৰাখিব পাৰিবানে বৌ কথাটো কবলৈ অলপ বেয়াও লাগিছে আহিছা হোৱা নাই বৌ আমাৰ এই কলখিত সমাজখনৰ মানুহৰ মনৰ পৰা কুচিন্তা আৰু অন্ধবিশ্বাসবোৰ দূৰ কৰিবহে বিচাৰিছো বৌ নাই ৰাহুল অসম্ভৱ এইটো এনেই মই মৰি মৰি জীয়াই আছো জানা আৰু তুমি এনেকুৱা এটা সিদ্ধান্ত নলবা কেতিয়াও প্লিজ না নকৰিব বৌ আপোনাৰ গোটেই জীৱনটো পৰি আছে ডাঙৰ হৈ আহিছে বাকী ৰৈ যোৱা সময়ছোৱাৰ অসম্ভৱ ৰাহুল নহয় বৌ বিয়াৰ পিছত লাগিলে আপোনাৰ বন্ধুৰ দৰে আপুনি যেনেকৈ বিচাৰে তেনেকৈ থাকিম মাথো মানুহবোৰক দেখুৱাব বিচাৰিছো যে আপুনি কুলক্ষণি নহয় বৌ এগৰাকী বিধৱা হ'ল বুলি অলক্ষী নহয় আৰু প্ৰত্যেকগৰাকী মহিলাই চৰিত্ৰ বেয়া নাথাকে বৌ মই যাওঁ বৌ মই তোমাক ইমান দুখত দেখিব নোৱাৰোঁ বৌ আৰু পখিলাজনীৰো দেউতাকৰ অভাৱ উৰাবলৈ দিয়ক মোক এতিয়া মই যাওঁ বৌ নিৰলা এতিয়া খুব ব্যস্ত তাই এখন চৰকাৰী কলেজৰ এগৰাকী প্ৰবক্তা নিৰলাৰ স্বামী ৰাহুলো বৰ্তমান এজন আৰক্ষী বিষয়া কিন্তু তেখেত কৰ্মসূত্ৰে মেঘালয়ত থাকে নিৰলাই প্ৰমাণ কৰি দিলে যে এগৰাকী বিধৱা অলক্ষী নহয় সমাজৰ এই অন্ধবিশ্বাস কুচিন্তাবোৰ সকলোৰে মনৰ পৰা মচিব হ'ল আমি প্ৰত্যেকেই এটি ধনাত্মক চিন্তাধাৰণাৰে সমাজত জীয়াই থকাৰ প্ৰয়োজন নিৰলা এতিয়া গাঁৱৰে আত্মসহায়ক গোট এটাৰো সভানেত্ৰী গাঁৱৰ প্ৰত্যেকজন লোকেই নিৰলাক খুব ভাল পায় বৰ্তমান আৰু গাঁৱৰ প্ৰতিজন লোকেই প্ৰতিটো কামৰ বাবেই নিৰলাক বিচাৰে